এইকেইদিন অসমত এটা ভিডিঅ' বহুত ভাইৰেল হৈছে যে কামাখ্যা মন্দিৰত এজন পাণ্ডাই দৰ্শনাৰ্থীৰ পৰা পইচা বিচাৰিছিলে এই কথাটো কিমান সঁচা মিছা বা আমাৰ সমাজত এনেকুৱাবোৰ কাৰ্য কিয় হৈ আছে সেইটো বিষয়ে মই আপোনালোকক আজি অকণমান ক'ব বিচাৰিছোঁ আৰু আপোনালোকৰ মতামত জনাব ইয়াৰ মতামতটো কেনেকুৱা হয় এই টপিক এই পাণ্ডাজনৰ কথাটো কোৱাৰ আগতে মই আপোনালোকৰ দুটামান কথা কৈ দিছো যাতে আপোনালোকৰ বস্তুটো খোলা খুলি হাৰ ভালকে ধৰণৰ বুজি পায় চাপ'জ আপোনালোকে ধৰি লওক যে আপোনালোকৰ ক'ৰবাত বাহিৰত গ'ল তাজমহল গল বা অন্য কিবা ঠাইলৈ ফুৰিবলৈ গ'ল আপুনি সেই ঠাইৰ বিষয়ে বিশেষ নেজানে বা আগতে যোৱা নাই বা তেনেকুৱা আগতে যোৱা আপোনাৰ লগত কোনো যোৱা মানুহ যোৱা নাই তেতিয়া কি হয় যে আপোনালোকৰ তাত তাত এৰ চাপ'জ আপুনি ধৰি লওক তাজমহললৈ গ'ল বা অন্য কিবা ঠাইতো এনেকুৱা এনেকুৱা মানুহ তাক পোৱা যায় সিহঁতক পাণ্ডা বুলি কোৱা নহয় যেনিবা বা এ তাহতি কি কৰে সেই আপোনালোকক এই তাজমহল বা আপুনি যোন ঠাইত যাব গোটেই গোটেই বস্তুটোৰ বিষয়ে গোটেই জেগাটো আপোনালোকে দেখুৱাই দিব বা হেৰি কৰি দিব ডিটেইলচত কব আপোনালোকক কিন্তু তাৰ বিনিময়ত সিহঁতি কিবা এটা চাৰ্জ লয় সেই চাৰ্জটো ধৰি লওক কিছুমান কিছুমান কিছুমানত বহুত বহুত বেছি লয় আৰু নজনা মানুহ দেখিলে সেই সিহঁতবোৰে গম পাইলে তেতিয়া দিয়ে বা তাত চেষ্টা কৰে ইয়াত কিছু কিছু ঠাইত হয় কিন্তু আপোনালোকে যদি নিজে জানে বা আগতে গৈছে তেতিয়াহ'লে আপোনালোকৰ সিহঁতৰ সহায় নললেও হয় আপোনালোকে নিজে এই তাজমহল বা অন্য ঠাই যেনেকুৱা সেই জেগাডুকা আপুনি ঘূৰি চাই গুচি আহিব পাৰে এতিয়া সেই কামাখ্যা মন্দিৰ মন্দিৰৰ ঘটনাটো বা পাণ্ডাজনৰ ঘটনাটোৰ বিষয়ে আপোনালোকৰ অলপ আগবাঢ়িছোঁ অলপ ক'বলৈ আগবাঢ়িছোঁ এতিয়া চাওক এটা সেই মানে দুদিনমানৰ পৰা ছ'চিয়েল মিডিয়াত দেখিব পাৰি আছোঁ যে সেই দুজনমান দোকানাৰ্থী ভিডিঅ' কৰিছে যে পাণ্ডাজনে আমুকৰ পৰা ইমান পইচা বিচাৰিছে আৰু সেই ভিডিঅ'টো এতিয়া বৰ্তমান অসমত হয়তো নেদেখা মানুহ নাই যদি সেইকাৰণে অসমৰ অসমৰ কামাখ্যা ইমেজটো হৈছে কিন্তু সত্য় সত্তা আছে সেই বিষয়ে মই অকণমান কব বিচাৰিছো মই নিজেও যিহেতু কামাখ্যা মন্দিৰলৈ গৈছো সেইকাৰণে কামাখ্যা মন্দিৰত গলে আপোনালোকৰ পাণ্ডা থাকেত আৰু পাণ্ডাবোৰে নিশ্চয় দৰ্শনাটিক সোধে যে পাণ্ডা লাগিব নেকি এতিয়া বহুতে ধৰি লওক চিনাকি মানুহবোৰে বা অসমত থকা মানুহবোৰে ইয়াত এই সেই বস্তুটো ঠাণ্ডা ব্যৱহাৰ নকৰে কিন্তু বাহিৰৰ পৰা অহা মানুহবোৰে যাতে গাঁৱৰ আগত যদি সিমানজন আগতে অহা নাই তেতিয়া সেই মানুহজনে ধৰি লওক পাণ্ডাজনক সহায় লয় কাৰণ পাণ্ডাজনৰ সহায়ত হ'লে হয়তো তাহাঁতি বস্তুবোৰ ভালকৈ জানিব পাৰিব ভালকৈ চাব পাৰিব কম সময়ৰ ভিতৰত কামটো হৈ যাব সেইকাৰণে বাহিৰৰ পৰা আহিলে জেনেৰেলি কিছুমান মানুহে আৰু চবে বুলি নক'লেও বহুতে ধৰি লওক ভাণ্ডা ব্যৱহাৰ কৰে ভাইরে হওয়া ভিডিও দেখা পাওয়া গৈছে আর তেখেতে কৈছে দুটো এটা দি কৈছে যে সিঁতি আটজন লোক আছে বাহিৰৰ দর্শনার্থী সেই কারণে মই তহাতক একটু ডিমান্ড করা নাই তাহাত এমন দিব লাগিব কোয়া নাই কিন্তু তাহা কম টকা বা কবাণে কলো যে খঙতে কৈ দিল যে আইফোন লো ব্যবহার মানে হয় আইফোন ব্যবহার কৰিছে কিন্তু ইমান টাকা দিবলেও সক্ষম নহয় নাকি এই ভিডিঅ'টো শুনি বহুতৰে বহুত প্ৰশ্ন উদয় হ'ব পাৰে বা বহুতৰে সকলোৰে মতামত বেলেগ হ'ব পাৰে কিন্তু মই অকল নিজৰ মতামতটোহে ইয়াত আগবঢ়াব বিচাৰিছোঁ আপোনালোকে ইয়াত মোৰ কৰিলে ইয়াত অন্য একো কথা নাই এতিয়া মই এতিয়া আমিতো নাজানো কোনে সঁচাকৈ কৈছে বা কোনে মিছাকৈ কৈছে এতিয়া দৰ্শন যোনে ভাই ভাইৰেল কৰিছিলে চাপত যোনে সেই ভিডিঅ'টো ভাইৰেল কৰিছে যিকেইটা চেনেজালে এতিয়া মই এটা কথা ক'ব বিচাৰিছে তাহাঁতৰ জেগা তাহাঁতি যোন ঠাইত আহিছিলে সিহঁতৰ তাত কিবা মঠ মন্দিৰ বা এনেকুৱা জেগা নাই নেকি যাক নাই যাত তেনেকুৱা মানুহ থাকে যিবোৰে সেইবোৰটো চাৰ্চ কৰি মানে চাৰ্জ লয় সেই বস্তুবোৰ দেখুৱাব যে তেওঁ কোন ঠাই মানুহ কোন জেগাৰ মানুহ মই নেজানো কিন্তু যি কি যি যোনে সেই ভিডিঅ'টো ভাইৰেল কৰিছিলে কিন্তু তাহাঁতৰ তাহাঁতৰ সেই ঠাইত তেনেকুৱা মঠ মদি বা তেনেকুৱা জেগা নাই নেকি যি যি পেইড লয় কিবা পইচা লয় যে সেই বস্তুটো দেখুৱায় বা পৰিদৰ্শন কৰে যাতে সেই বাহিৰৰ পৰা অহা মানুহবোৰে সেই বস্তুটো ভালকৈ চাব পাৰে তেওঁ লগতে এটা কথাও কৈছে যে তেওঁ সেইটো এটা ব্যৱসায় সেইকাৰণে দহ টকা বিছ টকা তেখেতে নলয় সেইকাৰণে মিনিমা এশ টকা এশ টকা আঠজনৰ পৰা আঠশ টকা এটা বিচাৰিছিলে কিন্তু সেইটো তাহাঁতি দিবলৈও মানে সন্মত হোৱা নাই কথাটো বাৰু এনেকুৱা হ'ব হ'ব পাৰে নেকি চব পাণ্ডাৰে ডিমাণ্ডটো কমতো কাৰণ বহুতে কব বিচাৰিছে কিছুমান পাণাৰে ডিমাণ্ড নকৰে বা তেওঁ কৈছে বাৰু তেওঁ ডিমাণ্ড কৰা নাই কমতে হেৰি কৰে বা যি দিওঁ তাতে মান্তি হয় সেইটো কথা লৈ মই এটা কথা কব বিচাৰিছো আপোনালোকৰ কামাখ্যা উঠি যাটো বহুত দোকান আছে তাৰ এৰ চব দোকানতে কিন্তু প্ৰাইচটো কিছুমান বস্তু একে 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 বস্তুৰ প্ৰাইচটো অলপ কম বেছি হয় সেই হিচাপে বান্ধা কিছুমান বান্ধাৰ ডিমাণ্ডটো হয়তো অলপ বেছি হয় নেকি বা কিছুমানৰ অলপ কম এনেকুৱাও হ'ব পাৰে বান্দাটো বান্ধাজনৰ যদি সেইটোৱে এটা মানে সেইটো এটা ইনকামৰ পথ হয় তেতিয়া হয়তো তেওঁ তেওঁলোকে কিছু হেৰি বিচাৰি গৈ মানে দফনাৰ্থীকে যে চবতে পূজা দিছে বা তেখেতে কোৱা মতে চব ঠাই ঘূৰাই যায় ভিতৰলৈ লৈ গৈছে সেই হিচাপে তেওঁক কিছু নিজৰ হেৰি মতে কিছু পইচা বিচাৰি গৈ সেইটোত সেইটো বাৰু ঠিকেই আছে কিন্তু বিচাৰিলে বুলি তেওঁ এটা অদ্ভুত প্ৰকাৰৰ ডিমাণ্ড কৰিব নোৱাৰে চাপ'জ আজিকালি মই অসমীয়া সমাজত কি হৈ গৈছে মই অকল সেই পাণ্ডাজনৰ কথালৈ কোৱা নাই বহুত পূজাৰী আছে বা ভকত আছে আৰু কিমান মানুহৰ ঘৰলৈ গ'লে কয় যে ইমান টকা দিব লাগিব তেতিয়াহে মই পূজা এখন কৰিম কিন্তু নহ'লে মই পূজা কৰিব নোৱাৰিম নহ'লেবা আপোনালোকে বেলেগ এজনৰ বেলেগ এজনৰ পৰা সেই পূজাটো কৰক কিন্তু কথাটো এনেকুৱা হৈছে চব মানুহে হয়তো সেই তেওঁ যিমান কৰে ডিমাণ্ড কৰে সিমান সেই পইচাটো দিব নোৱাৰিবও পাৰে তেওঁ সেইবুলি পূজা কৰিব নোৱাৰিব নেকি আৰু কিছুমান এনেকুৱা মানুহ আছে কিছুমানৰ ধনী ধনী মানুহ বা পইচা থকা মানুহে ইহঁতে কি হয় আমাৰ ঘৰত আহক বা এনেকুৱাটো পূজাটো কৰক তেতিয়া মই আপোনালোকে ইমান পইচা দি দিম ঠিকে আছে বাৰু তেওঁ সেই পইচাটো দিব পাৰে সেইকাৰণে তেওঁ সেই পইচাটো দি দিয়ে কিন্তু কিন্তু ইয়াত এটা কথা হ'ল যে সেই সেই পইচাটো দিয়াৰ কাৰণে সেই সেই ভকত বা সেই পূজাৰীসকলৰ মানে এটা লালচ জাঙি যায় যে মই তেখেতে মোক দেখোন ইমান প এই ইমান টকা দি কৰিছে এতিয়া মই এইখেতৰ পিছত ইমান কম দি কেলে কৰিম সেইটো এটা কথা হৈ যায় ন আৰু মানুহৰ মানুহৰ মনত বা কি হব এতিয়া কিছুমান ক্ষেত্ৰত বাৰু এই কথাটো ঠিকে আছে কিন্তু পূজা পাতিৰ ক্ষেত্ৰত কিছুমান দুখীয়া মানুহৰ ওপৰত যাতে পূজা পূজা পাতিবলৈ বা কিবা কৰিবলে আহে তেতিয়াতো সেই মানুহজনে পাতিব নোৱাৰিব তেতিয়া পূজাৰী বা মই অমুক ওখ ইমান দিছে তেতিয়া মই ইমান আহিলে কৰিম বা মই তেতিয়াহ'লে মই মোক ইমান নিদিলে মই কৰিব নোৱাৰো এই কথাটো লৈ আপোনালোকে কিমান পক্ষ পাশী হৈ মোক জনাব মই এই পাণ্ডাজনৰ বহুত কেইটা ভিডিঅ' চালোঁ বহুতবাৰ চালোঁ দেখিলোঁ সেইকাৰণে মোৰ এটা ভিডিঅ' বনাবলৈ মন গ'ল মই কোনটো শুদ্ধ কোনটো ভুল বান্ধাজন শুদ্ধ নে ভুল মই সেইটো কথালৈ ক'ব ক'ব বিচৰা নাই কিন্তু মোৰ কিছুমান মতামত আৰু মোৰ কিছুমান মত আছিলে মনৰ ভিতৰত মই সেইবোৰ আপোনালোকৰ হাতত দাঙি ধৰিলোঁ আপোনালোকে ইয়াৰ বিষয়ে কি ভাৱে মোক জনাবচোন কমেণ্টত কমেণ্ট কৰি জনাব আপোনালোকে আপোনালোকে কি ভাবে পাণ্ডাজন শুদ্ধ আছিল নে ভুল আছিল বা সেই দৰ্শনাৰ্থীকজন যিজনে চাবলৈ আছে ভিডিঅ' কৰিছিলে সেইজন ৰাইট আছিল নে বা তেওঁ যিটো পান্দাৰকে কৈছিলে আইফোন লৈ আছে আইফোন ইমান টকা দিব নোৱাৰে সেইটো তেওঁৰ ভুল আছিল নেকি কোৱাত তাৰ বিষয়ে মই নিউজ চেনেলতো তেওঁ কফিয়ত দিছে যেনিবা মই এইটো খঙতে কৰি দিলোঁ বা মই এনেকুৱা এনেকুৱা হেৰি কৰিছিলোঁ সেইকাৰণে মই ইমানটা ডিমাণ্ড কৰিছে ইমান ইমানটা মোক দিব লাগে মই তেওঁৰ ডিমাণ্ডো কৰা নাই আৰু ঠিক আছে বাৰু যিখিনি হওক মই নিজৰ মতামতটো আগবঢ়াবলৈ চেষ্টা কৰিলোঁ আপোনালোকৰ ইয়াৰ বিষয়ে কি মত জনাব ত' আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ আকৌ এটা নতুন ভিডিঅ' লৈ লৈ আপোনালোকক আগত আকৌ আহিম তো আজিলৈ ইমানতে বাই বাই